Hello and welcome back to the another video. Namaskar, swagatam janaisho apnalok sokoluke ISA technical loi aji apnalok karone khubei guruttopurno tota important eta video loi aisu. So video tu apnalok koto skip nokorako khekholoke sai thakibo. Ajire video tu apnalok karone khubei guruttopurno tota important video hobo. Bondhu bondhu sokol je sokale notunke voter talikat nam antarbhukto korisile, teulukor karone eta dangor khobor ahi porise, teulukor karone eta big breaking ahi porise. Teuluke etiar pora online juge teuluki voter ID teuluke download koribo paribo. To kene koi apnaloke download koribo Kiki process আপোনালোকৰ থাকিব গুটেখিনি আজিৰ এই ভিডিওটোত আপোনালোকক জনাম লগতে বন্ধু বন্ধুসকল যদি আপোনালোকে আপোনাৰ ভোটার আইডি কাৰ্ডখন আপোনালোকে কৰেকচন কৰিছিলে তেনেহলে আপোনালোকৰ কাৰণে এটা ডাঙৰ খবৰ আহি পৰিছে তো বন্ধু বন্ধুসকল আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব আপোনালোকে গুটেখিনি গম পাই যাব তো ইয়াত আপোনালোকে দেখিবলৈ পাইছে আজিৰ পৰা লাভ কৰিব ডিজিটেল ভোটার কাৰ্ড নতুন ভোটারসকলৰ বাবে আহি পৰিছে এটা জৰুৰী খবৰ আজিৰ পৰা ডাউনলোড কৰিব পাৰিব ডিজিটেল ভোটার কাৰ্ড ইয়াত আপোনালোকে দেখিবলৈ পাইছে আবেদনকাৰীসকলে ব্যৱহাৰ কৰিব লাগিব ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ আপোনালোকে Mobile number zone to registered hoy ase NBSP portal ot etu apnoloke byabohar koribo lagibo jeti apnoloke apnolokor voter ID card kon apnoloke download koribo downloader somoyot apnolokor register mobile number to apnoloke byabohar koribo lagibo puwa 11 bojar pora 12 bojar bitorot download koribo paribo EPK to apnoloke dekhibole paise puwa apnoloke 11 bojar pora 12 bojar bitorot apnoloke download koribo paribo EPK apnolokor electronic jekhon voter ID card hoy ekhon apnoloke download koribo paribo nirbachan ayogor website ro pora apnoloke download কৰিব পাৰিব ইয়াত কোৱা হৈছে নিৰ্বাচন আয়োগৰ আপোনালোকে ৱেবছাইটৰ পৰা আপোনালোকে ইপিক ইলেক্ট্ৰনিক ভোটার আইডি কাৰ্ডখন আপোনালোকে ডাউনলোড কৰিব পাৰিব নতুন ভোটারসকললৈ বিশেষ আহ্বান নিৰ্বাচন আয়োগৰ নতুন ভোটারসকললৈ বিশেষ আহ্বান নিৰ্বাচন আয়োগৰ নতুন ভোটারসকলৰ বাবে এটা জৰুৰী খবৰ আজিৰ পৰা ডাউনলোড কৰিব পাৰিব ডিজিটেল ভোটার কাৰ্ড তো বন্ধু বন্ধুসকল নতুনকৈ যিসকলে ভোটার তালিকাত নাম অন্তৰ্ভুক্ত কৰিছিলে তেওঁলোকৰ কাৰণে এটা ডাঙৰ খবৰ আহি পৰিছে তেওঁলোকৰ কাৰণে এটা সুখবৰ আহি পৰিছে কল তেওঁলোকে অতি সহজতে তেওঁলোকৰ ইলেক্ট্ৰনিক ভোটার আইডি কাৰ্ডখন তেওঁলোকে ডাউনলোড কৰিব পাৰিব তো বন্ধু বন্ধুসকল আজিৰ ভিডিওটোত মই আপোনালোকক অকল ইনফৰমেচন খিনি দিলো মই আপোনালোকক নেক্সট ভিডিওত মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আপোনালোকে কেনেকৈ আপোনালোকে NBSP পৰ্টেলৰ পৰা গৈ কেনেকৈ আপোনালোকে আপোনালোকৰ ভোটার আইডি কাৰ্ডখন আপোনালোকে ডাউনলোড কৰিব আপোনালোকক সম্পূৰ্ণখিনি মই আপোনালোকক ষ্টেপ বাই ষ্টেপ আপোনালোকক লাইভ আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম লগতে যিসকলে কৰেকচন কৰিছিলে ভোটার আইডি কাৰ্ড তেওঁলোকৰ কাৰণে কিবা নতুন আপডেট আহিছে নেকি তেওঁলোকক মই জনাবলৈ চেষ্টা কৰিম যেতিয়া মই আপোনালোকৰ কাৰণে আকৌ নতুন এটা ভিডিঅ' লৈ আহিম আপোনালোকে কেনেকৈ আপোনালোকৰ ইলেক্ট্ৰনিক ভোটার আইডি কাৰ্ডখন ডাউনলোড কৰিব তেতিয়া মই আপোনালোকক গোটেইখিনি জনাই দিবলৈ চেষ্টা কৰিম তো বন্ধু বন্ধুসকল আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰমেশ্যন লৈ আহিছিলোঁ আশা কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকৰ নিশ্চয় ভাল লাগিছে যদি বন্ধু বন্ধুসকল আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু বন্ধু বন্ধুসকল ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু যদি আপোনালোকে এতিয়ালৈকে আইজা টেকনিকেল নামৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে আমি যেতিয়া ইউটিউব চেনেলত নতুন নতুন আপডেটেড ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহোঁ আপোনালোকে যাতে ভিডিঅ'বিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত নটিফিকেশ্যন যায় চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তো বন্ধু বন্ধুসকল আজিৰ ভিডিঅ'টোত এইখিনি আছিল আজিলৈ আহিছোঁ নমস্কাৰ জয় আই হোম বাই বাই টেক কেয়াৰ গাইজ